হৰিনামৰ ৰসে বৈকুণ্ঠ প্ৰকাশে প্ৰেম অমৃতৰ নদী শ্ৰীমন্ত শংকৰে পাৰ ভাঙি দিলা বহে ব্ৰহ্মাণ্ডক ভেদি। কৃষ্ণ। জন্মিলা তুমি প্ৰভু আহিন মাহৰ শুক্লা দশমী তিথিত, গোটেই জীৱন অসমক মুখৰিত কৰিলা হৰি নামৰ স্তুতিত। শিশুকালতেই তুমি প্ৰভু পিতৃ মাতৃক হেৰুৱাইলা, পিছলৈ আইতা খেৰুৱতীৰ সৈতে তুমি ভৱিষ্যত জীৱনৰ পাতনি মেলিলা। 12 বছৰ বয়সে তুমি গলা গুৰু মহেন্দ্ৰ কন্দলীৰ তোলে, গুৰু কন্দলীয়ে তোমাৰ প্ৰতিভাক চিনিলে। আকাৰ ইকাৰ বিহীন তুমি এটি কবিতা ৰচিলা, গুৰুক তুমি এই কাৰ্যত হতবাক কৰিলা। লিখিলা কৰতল কমল কমল দল নয়ন, শবদব গহন গহন বন শয়ন, নপৰ নপৰ পৰ হতৰ তগময়, সভয়ম অভয় ভয় মমহৰ হততয়, খৰতৰ বৰসৰ হতদ সবদন, খগচৰ নগধৰ ফণধৰ শয়ন, জগদগ মপহৰ ভৱ ভয় তৰণ, পৰপদলয় কৰ কমলজ নয়ন। 12 বছৰ বয়সে তুমি অধ্যয়ন কৰিলা 4 বেদ 14 শাস্ত্ৰ 18 পুৰাণ, তুমি প্ৰভু সাজিলা বহু সত্ৰধাম। আবদ্ধ হলা তুমি বিবাহ পাশত সূৰ্যৱতীৰ সতে, কন্যাৰ 9 মাহ বয়সতেই পত্নী সূৰ্যৱতীৰ অকাল বিয়োগ ঘটিলে। তাৰোপৰে তুমি মিলন হলা মাধৱদেৱৰ সতে, এই মিলন পিছলৈ নাম পালে মণিকাঞ্চন সংযোগ হিচাপে। জীৱনৰ কীৰ্তিস্তম্ভ তোমাৰ কীৰ্তন ঘোষা, শিষ্য মাধৱদেৱৰ সৈতে মিলি তুমি নৱবৈষ্ণৱ ধৰ্মৰ প্ৰচাৰ কৰিলা। সাজিলা তুমি নামঘৰ আৰু সত্ৰধাম, তোমাক প্ৰভু সেৱাৰে যাচিছোঁ শত সহস্ৰ প্ৰণাম। সাজিলা দবা সাজিলা শংখ, ৰচিলা বহু বৰগীত, আধুনিক সভ্যতাৰ সৈতে তুমি আছিলা সম্পূৰ্ণ বিপৰীত। 40 বছৰ বয়সে তুমি বিদায় ললা এই ইহলোকৰ পৰা, জীৱনকালত ধৰ্ম প্ৰচাৰি তুমি অসমৰ হৰি নামৰ সোঁত বোৱাই গলা।